85 1985ত মানে চুক্তি স্বাক্ষৰিত হৈছে আৰু 85ৰ পৰা আজি কিমান বছৰ গ'ল? 85ৰ পৰা আজি প্ৰায় 23 বছৰ বা এনেকেই গ'ল। মোৰ মানে মনত নাই এতিয়া কেতিয়া কেতিয়া এই বিষয়টো লৈ পেলাই আলোচনা হৈছিল। আৰু তাতে এজিপি চৰকাৰ দুবাৰ গ'ল, কংগ্ৰেছৰ তৰুণ গগৈৰ সময়তো এই বিষয়ে তেওঁলোকে বহুত ধৰণৰ সিদ্ধান্ত লৈছিল। এতিয়া বিজেপি আহি গ'ল। এতিয়া কথাটো হৈছে কি, 6 নম্বৰ দফাটো চুক্তি হোৱাৰ পিছত কিয় মানে কাৰ্যকৰী হোৱা নাছিল, আৰু এই 6 নম্বৰ দফাৰ আধাৰতে আজিৰ যিটো সিদ্ধান্ত, এই সিদ্ধান্তটো যদি তেওঁলোকে যে লৈছে, মানে বড়ো ভাষাৰ কাৰণে তেওঁলোকে কিয় উল্লেখ কৰিব পৰা নাই, যদিও এই চুক্তিৰ লগত বড়ো ভাষাৰ কোনো সম্পৰ্ক নাই, কিন্তু খিলঞ্জীয়া জনগোষ্ঠীৰ ভাষা সংৰক্ষণৰ কথা যদি কয় তেতিয়া বড়ো ভাষাও আহি যায়। অলৰেডি এই 8ম অনুসূচীত এইটো অন্তৰ্ভুক্তি হৈছে, কাৰণে এইটো কমিটিহে বনাব, ইমপ্লিমেণ্টেশ্যনৰ কি নতুনত্বটো একোৱেই নাই। এইটো নিৰ্বাচনমুখী এটা বিষয় বুলি মই ভাবোঁ। চাওক, আমি আশা কৰিছিলোঁ যে তেখেতসকলে নিজৰ নিৰ্বাচনৰ ইস্তাহাৰত যিটো বড়ো ইছ্যুটো চলিউশ্যন কৰাৰ কাৰণে তাত মানে ইনক্লুড কৰিছিলে, কিন্তু আমি এতিয়া ধাৰণা হৈছোঁ যিহেতু চৰকাৰ শেষ হৈ গৈছে, তো ইয়াৰ কাৰণে আমি ভাবি লৈছোঁ আমাৰ আন্দোলনৰ বাদে কোনো উপায় নাই আৰু আমি আন্দোলন কৰি যাম।